সেটা মোৰ দিনা হল আমি এটা ফেসবুকত এটা পোষ্ট পালোঁ যে আমাৰ স্থানীয় কেইজনমান যুৱকে তেওঁলোকৰ ব্যৱসায় সংক্ৰান্তত তেওঁলোকৰ নিজৰ ব্যৱসায় সংক্ৰান্তত আহি পেলাই নামঘৰৰ কাৰ্যালয়ৰ সন্মুখত তেওঁলোকে অভিযোগ দিবলৈ আহিছিল। সেই অভিযোগ যথেষ্ট ৰাইজৰ সমাগম হৈ আছিল। ইতিমধ্যে আমি তেওঁলোকৰ লগত বাৰম্বাৰ আলোচনা কৰিছিলোঁ যে এই মানুহ ভাগিত সংবাদ মাধ্যম, পুলিচ প্ৰশাসন, জহা জিলা উপায়ুক্ত মহোদয়, অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়, জহা জিলা আৰক্ষী অধীক্ষক, অতিৰিক্ত আৰক্ষী অধীক্ষক, ৰাজদৰ ভাৰপ্ৰাপ্ত বিষয়া, কিয়গড় থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহিয়নী, থানাৰ ভাৰপ্ৰাপ্ত বিষয়া চি আই কে প্ৰমুক্ত কৰি সকলোজনে এই পালনাম ভাগি আমাক সৰ্বতো প্ৰকাৰে নিজৰ নিজৰ দায়িত্ব কৰ্তব্য পালন কৰিছে। পৰিচালনা সমিতিয়ে কেৱল পালনাম বহাৰ আগতে আমি ৰাস্তা গধূলি খোৱা পানী যাত্ৰী আহিব পৰা সুবিধা কৰি আমি সকলোখিনি ব্যৱস্থা কৰা হ'ল। প্ৰশাসনৰ দিশটো ইতিমধ্যে আমাৰ ৰাজগড় আৰক্ষী চকী ভাৰপ্ৰাপ্ত বিষয়া জহা জিলা আৰক্ষী অধীক্ষকৰ মহোদয়ৰ লগত চলি আছে। তেনেকৈ তেওঁলোকৰ আমাৰ গাড়ী মটৰৰ সংক্ৰান্তত তেওঁলোকৰ নিজাববীয়াকৈ তৈয়াৰ কৰা গাড়ীখন পথাৰত গাড়ী ৰাখিবলৈ নোপোৱাৰ কাৰণে তেওঁলোকে আমাক অভিযোগ দিবলৈ আহিছিল। তথাপিতো আমি ৰাজগড় আৰক্ষী চকী ভাৰপ্ৰাপ্ত মহোদয়ৰ লগত আমি যোগাযোগ কৰিছোঁ যে তেওঁলোকৰ লগত আলোচনা কৰা হৈছে। ইতিমধ্যে কোনো এজন ইউটিউবাৰ বুলি কৈছে তেওঁ আহি পেলাই আমাৰ পৰিচালনা সমিতিৰ লগত একো যোগাযোগ নকৰাকৈ স্থানীয় কেইজনমান যুৱকৰ লগত তেওঁ এটা ফেচবুক পোষ্ট কৰি ৰাইজৰ মাজত প্ৰচাৰ কৰিছে। ই সম্পূৰ্ণ আমাৰ পৰিচালনা সমিতি আৰু স্থানীয় ব্যৱসায় সন্থাৰ মাজত কোনো আমাৰ সংঘাত হোৱা নাই। ই সম্পূৰ্ণ ভুৱা, ই ভুৱা বাতৰি প্ৰচাৰ কৰিছে। তাৰ কাৰণে আমি জয় জয়ন্ত হ'লেও অসমবাসী, ভাৰতবাসী, ভাৰতৰ বাহিৰত থকা যিসকল প্ৰবাসী যে ঢেকীয়াখোৱা বৰনামঘৰত একো হোৱা নাই, সকলোকে চলি আছে, সকলোৱে সেৱা লৈ আছে, মাত্ৰ এটা সাধাৰণ কথাৰ কাৰণে এই নিউজটো প্ৰচাৰ কৰি ঢেকীয়াখোৱা বৰনামঘৰৰ যি অক্ষয়মন্ত্ৰী ই হেৰ প্ৰতিপন্ন কৰিবৰ কাৰণে তেনেধৰণৰ এটা মানসিকতা তেওঁ আমি দেখিবলৈ পাইছোঁ। বিশ্ব অনাগত দিনত তেওঁ সজ হওক, সজভাৱে ঢেকীয়াখোৱা বৰনামঘৰলৈ আহক, সজভাৱে তেওঁ নিউজ কৰক, তেওঁ আগলৈ যাওক। কিন্তু আমাৰ স্থানীয় যিকেইজন যুৱক, এই যুৱকেইজনক ভাবিব লাগিছিল যে ঢেকীয়াখোৱা বৰনামঘৰ চাৰিওফালৰ পৰা বেৰি আছে, সংবাদ মাধ্যম, পুলিচ প্ৰশাসন বা সকলোৱে আমাৰ বেৰি ধৰি পেলাই আমাৰ ঢেকীয়াখোৱা প্ৰতিঘৰ বাৰশঘৰ মানুহ, বাৰশঘৰ মানুহে বেৰি আছে। চাৰিজন যুৱকৰ কথামতে তেনেকৈ এটা পোষ্ট দি পেলাই আমাৰ নামঘৰ ভাগি হেৰ প্ৰতিপন্ন কৰাৰ কাৰণে আমি অত্যন্ত দুখ পাইছোঁ। কালি আমি জয়ীভাৱে সভা পাতি পেলাই আমি এটা সিদ্ধান্ত লোৱা হ'ল, তেওঁলোকক চৌবিছ ঘণ্টাৰ ভিতৰত আমি ক্ষমা কৰিবলৈ কোৱা হৈছে। যদি চৌবিছ ঘণ্টাৰ ভিতৰত তেওঁলোকে ক্ষমা খুজি ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থী নহয়, নিশ্চয় পৰিচালনা সমিতিয়ে প্ৰশাসনিক ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছিল। ইতিমধ্যে আমাৰ গাঁৱৰে ল'ৰা তেওঁলোক আহিছে, ভাল পাইছোঁ আমি তেওঁলোক আহিছে, তেওঁলোকে ক্ষমা কৰিবলৈ আহিছে। সেয়ে আমি সংবাদ মাধ্যমৰ যোগেদি আমি অসমবাসী, ভাৰতবাসী, ভাৰতৰ বাহিৰত থকা প্ৰবাসীসকলকো আমি জনাইছোঁ যে ঢেকীয়াখোৱা বৰনামঘৰ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে একতাৰ দলে মান খাই চলি আছে। ইয়াত কোনো অপ্ৰীতিকৰ সৃষ্টি হোৱা নাই। যি বাতৰি ওলাইছে ই ভুৱা, এই ভুৱা বাতৰিৰ ওপৰত কোনো ভুল নাযাব। যিসকলে ফেচবুক কমেণ্ট কৰিছে তেখেতলোককো আমি অনুৰোধ কৰিছোঁ যে আপোনালোকে নিজৰ স্পৰ্টত আহি পেলাই এই কথাবিলাক চাই পেলাই ফেচবুকত কমেণ্ট দিব লাগে। আজিকালি ফেচবুকত কমেণ্ট দিয়াটো তেন্তে সৰু কথা, কিন্তু ভৱিষ্যত কি হয় আমি দেখিছোঁ। যাৰ দ্বাৰা আপোনালোকে কমেণ্ট নিদিব আৰু কমেণ্ট দিয়াসকলকো অনুৰোধ জনাইছোঁ যে তেওঁলোকৰ যিখিনি কমেণ্ট সেই কমেণ্টখিনি সজভাৱে দিয়ক, আমাক পৰামৰ্শ দিয়ক, আমাক সজ দিয়া পৰামৰ্শ দিয়ক, তেখেতসকলৰ নিজৰ নামঘৰত সকলো আহক, আমাক সজ পৰামৰ্শ দি পালনাম ভাগি লগতে অনাগত আহি থকা দিনবিলাকতো প্ৰতি মুহূৰ্ততে আপোনালোকৰ পৰা আমি সহায় সহযোগ সজ দিয়া পৰামৰ্শ কৰিব লাগিব। ধন্যবাদ। নকৰা চব গৈ আছে শিকা বুমি।